Hello everyone! অনন্য ক্ৰিয়েশ্যনৰ অন্য এটি নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই খুব মৰম লগা দুযোৰ কাণফুলি বনাবলৈ ওলাইছোঁ। আহকচোন ভিডিঅ'টো শেষলৈকে চাই যাওঁ। মইনো এই মৰম লগা কাণফুলি দুযোৰ কেনেকৈ বনালোঁ ভিডিঅ'টো শেষলৈকে চাই যাওঁ। আজিৰ ভিডিঅ'টো কেনে পালে জনাবলৈ নাপাহৰিব আৰু এই মৰম লগা কাণফুলি দুযোৰ কেনেকুৱা লাগিছে কমেণ্টত নিশ্চয় জনাব। তেনেহ'লে আজিলৈ আহিছোঁ, বাই বাই।